পঞ্চমবাৰৰ বাবে নিৰ্বাচিত ৰকিবুল হুছেইন তৃতীয়বাৰৰ বাবে পৰাজিত হৈ আবেগিক সুৰেশ বৰা নগাঁৱত অপ্ৰতিৰোধ হৈ থাকিল ৰূপক শৰ্মা বেয়াকৈ মুখ ঠেকেচা খালে আঙুৰলতাই মুখ্যমন্ত্ৰী হিচাপে জিতু গোস্বামীৰ পছন্দ হিমন্ত মিশ্ৰ সদ্য ঘোষিত অসম বিধানসভা নিৰ্বাচনৰ ফলাফলত সংখ্যাগৰিষ্ঠতা লাভ কৰি চৰকাৰ গঠনৰ প্ৰস্তুতি বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ এইবাৰ নিৰ্বাচনত কংগ্ৰেছ বিজেপিৰ লগতে আঞ্চলিক দলৰ বহু ব্যাগুম নেতাও খাবলগীয়া হল মুখ থেকেচা দলৰ সভাপতিৰ দায়িত্বত থকা ৰিপুন বৰা লুৰিণজ্যোতি গগৈৰ দৰে নেতায়ো দেখিব নোৱাৰিলে বিজয়ৰ মুখ আনকি বৃহৎ ভোটৰ ব্যৱধানত পৰাজিত হল এসময়ৰ মোহময়ী অভিনেত্ৰী আঙুলতা ডেকা ইয়াৰ বিপৰীতে নগাঁৱৰ সামগুৰি বিধানসভা সমষ্টিৰ পৰা পঞ্চমবাৰৰ বাবে নিৰ্বাচিত হল কংগ্ৰেছৰ ৰকিবুল হুছেইন বিজেপি প্ৰাৰ্থী অনিল শইকীয়াক ২৬,০৯৮টা ভোটৰ ব্যৱধানত পৰাস্ত কৰি পঞ্চমবাৰৰ বাবে বিজয় মুকুট পিন্ধিবলৈ সক্ষম হয় ৰকিবুল হুছেইনে ইপিনে উন্নয়নমূলক কাম আৰু জনসংযোগ ৰক্ষা কৰাৰ বাবে কংগ্ৰেছ আইডিএফৰ প্ৰত্যাহ্বান নেওচি নগাঁও সদৰ সমষ্টিৰ পৰা দ্বিতীয়বাৰৰ বাবে বিধায়ক হিচাপে নিৰ্বাচিত হয় বিজেপিৰ ৰূপক শৰ্মা কংগ্ৰেছ প্ৰাৰ্থীগৰাকীক ১১,০৮৩টা ভোটৰ ব্যৱধানত পৰাস্ত কৰি বিজয়ী হয় ৰূপক শৰ্মা আনহাতে ধিং বিধানসভা সমষ্টিৰ পৰা একেৰাহে তৃতীয়বাৰৰ বাবে বিধায়ক হিচাপে নিৰ্বাচিত হয় AIUDFৰ আমিনুল ইছলাম ৰাইজৰ দলৰ প্ৰাৰ্থী মেহবুব মুক্তাৰক ১,০২,৯৬৭টা ভোটৰ ব্যৱধানত পৰাস্ত কৰি জয়ী হয় আমিনুল ইছলাম আনহাতে এইবাৰ নিৰ্বাচনত পৰাজয় বৰণ কৰিবলগীয়া হয় এসময়ৰ মোহময়ী অভিনেত্ৰী আঙুৰলতা ডেকায়ো ৫টা বছৰ প্ৰতিনিধিত্ব কৰি আঙুৰলতা ডেকাই কংগ্ৰেছ প্ৰাৰ্থী শিৱামণি বৰাৰ হাতত পৰাজিত হয় ৩২,৮২০টা ভোটৰ ব্যৱধানত আঞ্চলিকতাবাদৰ শক্তিশালী ভেটি বহমপুৰত এইবাৰ প্ৰথমবাৰৰ বাবে ফুলিল পদুম ১৯৯১ চনৰ পৰা একেৰাহে সমষ্টিটোক প্ৰতিনিধিত্ব কৰা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক বঞ্চিত কৰি মিত্ৰজোঁটৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা বিজেপিৰ জিতু গোস্বামীয়ে সামান্য ভোটৰ ব্যৱধানত কংগ্ৰেছ প্ৰাৰ্থী সুৰেশ বৰাক পৰাজিত কৰি নিৰ্বাচিত হয় বিধানসভালৈ তৃতীয়বাৰৰ বাবে কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্ব লাভ কৰি পৰাজয় বৰণ কৰি আবেগিক হৈ পৰিল সুৰেশ বৰা বিগত দুটাকৈ নিৰ্বাচনত পৰাজিত হৈও সমষ্টিবাসীৰ কাষত থিয় দিয়াৰ পিছতো পৰাজিত হোৱাক লৈ মন্তব্য কৰিলে কংগ্ৰেছ নেতা সুৰেশ বৰাই দেখিছে দুখ অকণ লাগিছে বেয়া লাগিছে বৰ হেঁপাহ আছিলে মানে কাৰণ আপোনাৰ সংবাদ মাধ্যমৰ মানুহ আপোনালোকে অকণমান বেছিকৈ আজি কৈ যোৱা হ'ব হাৰি যোৱা মানুহ এটাই বেছি কথা কোৱাটো ভাল নহয় মই ভাবোঁ ডাঙৰ কথা এটা কৈ দিওঁ আজি ছাকচেছ হোৱা মানুহকেইজনক বাদ দি ফেইল হোৱা মানুহ অসমত মই আছিলোঁ যে ঘৰে ঘৰে গৈ মানুহৰ কাম কৰিছোঁ থেংক ইউ ইপিনে বিধায়ক হিচাপে নিৰ্বাচিত হোৱা বিজেপিৰ জিতু গোস্বামীয়ে ক'লে কি কি গুণ থাকিব লাগে মুখ্যমন্ত্ৰী প্ৰাৰ্থীৰ মুখ্যমন্ত্ৰী পদৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ দৰে নেতা জিতু গোস্বামীৰ পচন্দৰ বুলিও মুকলিকৈ কৈ দিলে নৱনিৰ্বাচিত বিধায়কগৰাকীয়ে ব্যক্তিগতভাৱে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত কাম কৰিছোঁ বহুদিন তেখেত এক্সপিৰিয়েঞ্চ যিহেতু এজন মুখ্যমন্ত্ৰী এজন এক্সপিৰিয়েঞ্চ হ'ব লাগে তেখেতৰ এক্সপিৰিয়েঞ্চ কোনো গুণেই কম নহয় দ্বিতীয়তে তেখেতৰ এফিচিয়েঞ্চি আৰু মেনেজমেণ্ট কোনো গুণেই কম নহয় সেইটো আমি দেখিছোঁ আমি তেখেতসকলৰ কাম কৰিছোঁ প্লাছ লিডাৰজন সদায় ভিচিয়াছ হ'ব লাগে ভিছন থাকিব লাগে যে দেশখনৰ ৰাজ্যখনৰ ৰাইজৰ কি ধৰণে আগবঢ়াই নিব লাগিব আৰু সেই হিচাপত মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক দক্ষ বুলি ভাবোঁ ভয়াবহ কোভিড মহামাৰীৰ মাজতে সদ্য ঘোষিত অসম বিধানসভা নিৰ্বাচনত কংগ্ৰেছ বিজেপিৰ লগতে আঞ্চলিক দলৰ বহু ব্যাগম নেতাই মুখ থেকেচা খোৱাৰ বিপৰীতে নগাঁও জিলাৰ বহুকেইটা সমষ্টিত জিতু গোস্বামী শিৱামণি বৰাৰ দৰে নতুন প্ৰাৰ্থীয়ে মাৰিলে বিজয়ৰ হাঁহি ইফালে এসময়ৰ মোহময়ী অভিনেত্ৰী তথা ৫টা বছৰ প্ৰতিনিধিত্ব কৰা আঙুৰলতা ডেকাৰ পৰাজয় সামান্য ভোটত কংগ্ৰেছ প্ৰাৰ্থীৰ সুৰেশ বৰাৰ পৰাজয় এতিয়া সামাজিক মাধ্যমত হৈ পৰিছে এক চৰ্চাৰ বিষয় নগাঁৱৰ পৰা ৰকিবুল হুছেইনৰ ৰিপৰ্ট ETV ভাৰত অসম।